আৰম্ভ কৰিম বুলি ভবা নাছিলোঁ আৰু আৰম্ভ কেনেকৈ কৰোঁ বুলি ভাবোঁতে এনেকৈয়ে দুটা ক্লিপ লোৱা আছিলে, গতিকে ভিডিঅ'টো আৰম্ভ কৰিছোঁ কলেজৰ যোৱাৰ পৰা। হেল্ল' ৱেলকাম বেক টু মাই ইউটিউব চেনেল মাধুজ ব্লগ। যদিহে মোৰ চেনেলত প্ৰথম লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, যদিহে কৰা নাই কৰিব বুলি আশাবাদী, ন'টিফিকেশ্যন বেল আইকনটো অল কৰি থ'ব যাতে মোৰ ভিডিঅ'সমূহ পোৱালৈ ফোনতে উপভোগ কৰিবলৈ পায়। এয়া আমাৰ জীৱনটো নহয়নে বহুতো স্মৃতিৰে ভৰা, আৰু আজিলৈকে স্মৃতিৰ যি টোপোলা সজীৱ কৰিয়ে ৰাখিবলৈ চেষ্টা কৰিছোঁ। আৰু এয়া আজিৰ ব্লগটো অকণমান ব্যতিক্ৰম হ'ব, কাৰণ আজি আপোনালোকক স্মৃতি ৰোমন্থন কৰাই এটা ব্লগ মই বনাম, যিটো ব্লগ আশা কৰোঁ আপোনালোকে সকলোৱে চাই ভাল পাব। আৰু এই ব্লগটো মানে বি এড কৰাসকলে উপভোগ কৰিব বিশেষকৈ। আৰু এই সৰু সৰু মানে কথাবোৰ, যদিও প্ৰথমতে কিয় কৰিলোঁ মই বি এড, কিয় মানে কেনেকুৱা ধৰণৰ সৰু সৰু হাৰ্ট এটেক্স ৰাতি দিয়ে আৰু ইমান টেনশ্যনত পৰি যাওঁ আমি, এইটো পাৰিমনে, বহুত এটা সৰু কথাত আমি বহুত মানে টেনশ্যন হৈ যাওঁ। বাৰু যিয়ে নহওক, এয়া ৱাল মেগাজিনৰ দৃশ্য। এই সময়খিনিত আমি বহুত সহযোগিতাৰে কাম কৰিলোঁ আৰু এই সহযোগিতাপূৰ্ণ কামখিনি আমাক যিহেতুকে সাহস হিচাপে বিভক্ত কৰি দিছিল, সকলোৱে সুন্দৰভাৱে এইখিনি কৰিছিলোঁ। আৰু প্ৰত্যেকৰে ৱাল মেগাজিন দেখাইছোঁ, লাচিত হাউচ, জয়মতী হাউচ, আৰু এয়া এখন আমাৰ হাউচ, আমি আছিলোঁ জয়মতী হাউচ, গতিকে এয়া লাচিত হাউচৰ। ভাল লাগিছে নহয়নে বাৰু সকলোৰে ক্ৰিয়েটিভিটিবোৰ। এয়া প্ৰেক্টিছ টিচিং। এই প্ৰেক্টিছ টিচিঙৰ সময়খিনি আমি ভবা নাছিলোঁ কেনেকৈ এখন স্কুলক ফেচ কৰিম, প্ৰথম ক্লাছ কৰিম, তাৰপিছত যোৱাৰ সময়ত যি ভয়, মানে সেইটো এটা বেলেগ অনুভূতি আছিলে। আৰু সেয়া ফাৰ্ষ্ট মোৰ স্কুলখন যিহেতুকে সোণাৰামত দিছিলে প্ৰেক্টিছ টিচিঙত, গতিকে আমি সোণাৰামলৈ যাই আছোঁ। আৰু এয়া সোণাৰামত যোৱাৰ লগে লগে প্ৰথম দিনতে ভগৱানৰ প্ৰসাদ খালোঁ নাৰায়ণ পূজাৰ, গতিকে এয়া দেখিছে নাৰায়ণ পূজাৰ। আৰু এই সময়খিনিতে আমাক সকলোকে দুজনৰ বাহিৰে বাকী কেইজনক ক্লাছ দিছিলে, আৰু প্ৰথম ক্লাছটো পঢ়িছিলে স্নিগ্ধাৰ, মোৰ আজিও মনত আছে, তাই বহুত ভয় খাইছিলে আৰু সেই ক্লাছটো তাই ভয়ে ভয়ে কৰিছিলে। তাৰ পাছতে ছেকেণ্ড পিৰিয়ডত মোৰ আছিল, আৰু এনেকৈয়ে আমি সোণাৰামত বহুত ধুনীয়া এটা সময় পাৰ কৰিছিলোঁ। আজিও সেই স্মৃতি ৰোমন্থন, আৰু ক্লাছৰ মাজে মাজে সেইখন আমাৰ নিজৰ ঘৰৰ দৰে হৈ গৈছিল, আৰু ক্লাছৰ মাজে মাজে এনেকুৱা ফটো আমি কৰিছিলোঁ, চাওকচোন বৰ্ণালীক কেনেকুৱা ধৰণৰ মেকআপ কৰি দিছিলোঁ নহয়নে। এইবোৰ কথা সঁচাকৈ আমনি কৰে আৰু আমনি কৰিব, আৰু আমি আচলতে বহুত ধুনীয়াকৈ সময়খিনি পাৰ কৰিছিলোঁ। আৰু এয়া দেখিছে এছাইনমেণ্টবোৰ, ফাৰ্ষ্ট ইয়াৰত কিমানখিনি এছাইনমেণ্ট লাগে, লেছন প্লেনৰ পৰা আৰম্ভ কৰি বাকী সকলোৰে এছাইনমেণ্টবোৰ ইয়াতে আছিলে। আৰু এয়া পৰীক্ষাৰ শেষৰ দিনাখন আমি এছাইনমেণ্টবোৰ জমা কৰি দিছিলোঁ। তাৰ পাছত এয়া আহিছোঁ অৰিয়েণ্টেশ্যন ডে। এটা কথা ক'ব লাগিব, গুৱাহাটী কলেজ অফ এডুকেশ্যনত অৰিয়েণ্টেশ্যন ডে বুলি ক'লে খুব ধুনীয়া এটা পৰিৱেশৰ সৃষ্টি হয়, উখল মাখল পৰিৱেশ, আৰু বেষ্ট হাউচ হিচাপে বেষ্ট ট্ৰফি দিয়া হয়, বেষ্ট হাউচ ট্ৰফি দিয়া হয়, আৰু সকলোৱে হাউচ হিচাপে খেলে আৰু ট্ৰফিবোৰ কঢ়িয়াবলৈ চেষ্টা কৰে যিমান পাৰে, যোনে যিমান পাৰে। আৰু এনেকৈয়ে আছিল আমি ট্ৰফিবোৰ লোৱা সময়খিনি। আৰু বাকী যিয়ে নহওক, য়োগা এডুকেশ্যনটো ক'লে মানে কি, আৰু বি এডৰ এটা পাৰ্ট হয় য়োগা, জানিব লাগে, আৰু য়োগাৰ বিষয়ে আপুনি লছ বেনিফিট শিকিব লাগে, কাৰণ য়োগাটো যিহেতুকে ছেকেণ্ড ইয়াৰত বি এডত লাগে। আৰু য়োগাৰ এনেকৈ আমি শিকিব পাৰিছিলোঁ য়োগাৰ থিয়ৰি, আৰু য়োগা প্ৰেক্টিকেলছ দিব লাগে, ফাইনেল ভাইভা কৰি দেখুৱাব লাগে, ক'বও লাগে, এনেদৰে আমাৰ জীৱনৰ য়োগা এডুকেশ্যনটো পাৰ্ট আছে। চ' এয়া আপোনালোকে দেখিছে লাষ্ট
ক্লাস করেছিল, লাস্ট ক্লাস আমাক জেসি মেমে করাইছিলেন, সেইদিনাখন লাস্ট ডে আছিল কলেজত। আর তারপর আমাক ইন্টার্নশিপ দিয়া হয়েছে রেলওয়ে হায়ার সেকেন্ডারি স্কুলত। এই দিনখিনি মানে 4 মাহর ইন্টার্নশিপ যেহেতুকে আসলে সময়খিনি খুব সুন্দরকে আমি পার করেছিল আর খুব ভাল লাগিছিল। নতুন মানুহ, নতুন সহপাঠীর লগতে বেলেগ বিএড কলেজৰ পৰাও আহিছিল, খুব ধুনীয়া এটা সম্বন্ধ গড়ি উঠিছিল। মই যাতে থাকো ততে এনজয় কৰি থাকো বাৰু, বাৰু যে নহওক এনেকৈ সময়বোৰ পাৰ কৰিছিলোঁ। আৰু ইয়াৰ পিছতেই আমি জিওটো সেমিনাৰ পাতিছিলোঁ, মাজে মাজে যাব লগা হৈছিলে কলেজৰ বাহিৰৰ পৰা। এয়া হৈছে ফাইনেল ভাইবাৰ দিনাখন। ফাইনেল ভাইবাৰ দিনাখন কিমান এছাইনমেণ্ট দিব লগা হৈছে, লেছন প্লেন, য়োগাৰ এছাইনমেণ্ট, তাৰপিছত আৰু বহুতো এছাইনমেণ্ট আছিল দেই। এতিয়া ঠিক মানে ক'ব তেনেকৈ পৰা নাই, ডায়েৰী আছিল, তাৰপিছত আৰু কেইখনমান আছিল যিকেইখন আমি নিদিলে নহয়, ৰিপৰ্ট ৰাইটিং, একশ্যন ৰিচাৰ্চ, এইবোৰ এছাইনমেণ্ট আমি দিছিলোঁ। তাৰপিছত একশ্যন ৰিচাৰ্চৰ কাৰণে বহুত ভয় খাইছিলোঁ মই বিশেষকৈ। আৰু এয়া সকলোৱে বহি আছে ফাইনেল ভাইবা দিবৰ কাৰণে, আৰু ফাইনেল ভাইবাত আমি গোটেইকেইখন ফাইল লৈ যাব লাগে, তাৰ পৰা চাই তেখেতসকলে ইণ্টাৰ্ণশ্বিপ ৰিপৰ্ট চাই, আৰু এনেকৈয়ে মানে তাতে যাই য়োগাও কৰিব লাগে। গতিকে এই সময়খিনি আমি সঁচাকৈয়ে পাহৰিব নোৱাৰিম, আমাৰ জীৱনৰ এটা বিশেষ গুৰুত্বপূৰ্ণ সময় যোনটো ফাইনেল ভাইবা হয়। সকলোৰে চাগে যোনে যোনে বি এড কৰিছে আৰু ইয়াত দেখিছে, লগৰ এজনী মানে ভাইবা দি আহিছে, তো তাইক কি কি সুধিছে ৰিয়েকশ্যন ক'ব পাৰিছেনে নাই, তো এনেধৰণে। বাৰু যিয়ে নহওক, এয়া আছিল ফাইনেল ভাইবাৰ, কিমান কেইখন দিব লগা হৈছিল আপোনালোক। 28 আগষ্ট শেষৰটো ফাইনেল এক্সাম আমি দিলোঁ, আৰু আজিৰ দিনটোতে আমাক ফেয়াৰৱেল দিব বুলি ঘোষণা কৰিছিলে। আৰু বি এডটো শেষ হ'ব বুলি ভাবি আমাৰ ভাল লাগিছিল, কিন্তু শেষৰ দিনা সঁচাকৈয়ে সকলোৰে মানে কি ক'ম, এটা বেলেগ পৰিৱেশ হৈ গৈছে, যি আনন্দৰ নহয় সুখৰ পৰিৱেশ। আৰু অলপ হ'লেও দুখ লাগিছিল যিহেতুকে এইখন কলেজত তিতা মিঠা বহুতো অভিজ্ঞতা পাইছিলোঁ। আৰু যিয়ে নহওক, এনেকৈয়ে আমাক বেষ্ট উইচেছ ট্ৰফি এটা দিছিলে, ফিউচাৰটো আমাৰ ভাল হওক। আৰু সকলোৰ লগত এনেকৈ ফূৰ্তি হাঁহি ধেমালি অকণমান কৰিলোঁ, স্মৃতিবোৰ সজীৱ কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবা।